মোৰ নামটো অনিল চন্দ্ৰ ডেকা মই অক্ষয়পাত্ৰৰ মই এডমিনিষ্ট্ৰেচন হয় তো অক্ষয়পাত্ৰ ফাউণ্ডেশ্যনৰ পৰা আমি সোণাপৰ গাঁও পঞ্চায়ত এৰিয়াত 152 গৰাকীক আমি সাহায্য প্ৰদান কৰিলোঁ ঠিক তেনেদৰে আমি বৰকা পঞ্চায়ততো আমি 100 ঘৰ ক্ষুদ্ৰ দৰিদ্ৰটো এনেকৈ কৰি পঞ্চায়তত দিছোঁ কয়াকৈছে এৰিয়াবিলাকতো দিছোঁ আমি যোৱা এসপ্তাহমানৰ পৰা আমি কণ্টিনিউছলি 15 দিন মানে হ'ল 2 সপ্তাহ হৈ গ'ল আমি 10,000 মানুহক আমি আৰ্থিক মানে আৰ্থিক নহয় আৰু যিখিনি আমাৰ ৰেচন চাউল দালি তেল নিমখ এইখিনি যিখিনি সামগ্ৰী আছে সেইখিনি সামগ্ৰী আমি প্ৰদান কৰিছোঁ আৰ্থিক অনাগত দিনবিলাকতো আমাৰ এনেকুৱা ধৰণৰ চিটুৱেশ্যনত আমি সাহায্য প্ৰদান কৰি আহিছোঁ যোৱাবাৰ আমি লকডাউনৰ পিৰিয়ডতো এনেকুৱা কৰি আমি আগবাঢ়িছিলোঁ আৰু লগতে বানপানীৰ সময়খিনিতো আপোনালোকৰ এই অঞ্চলত আগ্ৰহ হওক বা এইখিনি এৰিয়াতো আমি বহুখিনি সহযোগ কৰিছোঁ ৰাইজক নিজেও খানা বনাই কিনে হ'লেও আমি অক্ষয়পাত্ৰৰ পৰা খানা বনাই কিনে হ'লেও মানে সেই আৰ্তজনীয় মানুহ যিখিনি বানপীড়িত ৰাইজক সেইখিনিকো আমি সহায় কৰিছোঁ আৰু ঠিক তেনেদৰে এই লকডাউন পিৰিয়ডতে আজি এই অঞ্চল বুলি নহয় আমি বৃহত্তৰ অঞ্চলখিনি কভাৰ কৰিছোঁ জালুকবাৰী আজাৰা বেতকুচি লখৰা ঠিক তেনেদৰে আমাৰ আজাৰা মাণ্ডাকাটা ছাইড আছে আমাৰ মাণ্ডাকাটা কমলপুৰ খোৱালকুচি হাজো এইখিনি আমাৰ বাহেতা চাৰিআলি এৰিয়াখিনি কভাৰ কৰিছোঁ সেই আৰু আমাৰ 10,000 মানুহক দিয়াৰ কাৰণে আমি আগবাঢ়ি আছোঁ ন অক্ষয়পাত্ৰৰ লগত আমাৰ বেলেগ সংগঠন এনেকৈ জড়িত নাথাকে আমাৰ এইটো বেচৰকাৰী সংস্থা আৰু ইয়াতে আগৰণুৱা হিচাপে আমাৰ এটা হেৰি থাকে অনুষ্ঠান থাকে হৰে কৃষ্ণ মুভমেণ্ট আৰু অক্ষয়পাত্ৰ ফাউণ্ডেশ্যনৰ যৌথ উদ্যোগতে আমাৰ অক্ষয়পাত্ৰ প্ৰতিষ্ঠানটো মানে প্ৰতিষ্ঠা হৈছে আৰু অক্ষয়পাত্ৰ ফাউণ্ডেশ্যনটো আপোনাৰ 2010 চনতে আমাৰ ইয়াত আমিনগাঁও আপোনাৰ এতিয়া বৰ্তমান জি এন এছ চি হস্পিটেলৰ সন্মুখতে আছে উত্তৰ গুৱাহাটীৰ তো আজি 12 বছৰতে ভৰি দিলে তেওঁলোকে আৰু লগতে আপোনাৰ 50,000 বাচ্চাক আমি পাৰ ডে আমি খানা বিতৰণ কৰি আছোঁ আৰু ঠিক তেনেকুৱা অনুষ্ঠানবিলাকতো আমি জড়িত থাকোঁ যিবিলাক ধৰক আপোনাৰ ব্লাইণ্ড মেনৰ কাৰণে হওক কিছুমান মানে হয় শাৰীৰিকভাৱে অক্ষম লোকবিলাকক আমি সেইবিলাককো আমি অনুদান আগবঢ়াওঁ কেঞ্চাৰ হস্পিটেলবিলাকতো আমি বিনামূলীয়া কৰি আমি খাদ্য সামগ্ৰী যোগান ধৰোঁ ঠিক অন্যান্য কোভিড এৰিয়াটোতো আমি যোৱাবাৰো আমি কোভিড এৰিয়াটোত বহুতখিনি আমি মানুহক খাদ্য যোগান ধৰিছোঁ আৰু এইবাৰো আমি জি এম চি হস্পিটেলতো আমি খানা বিতৰণ কৰি আছোঁ ৰাতি দিয়ে তেওঁলোকৰ নাইট খানাটো আমাক প্ৰদান কৰা যায় এনেকুৱা কৰি কিনে আমি অনুষ্ঠানটোৰ লগত আমাৰ যিখিনিখিনি কৰ্মচাৰী আছে সকলোৱে সহযোগ কৰি কিনে আমি এই কামখিনি এটা ছ'চিয়েল ৱৰ্কাৰ হিচাপে আমি কাম কৰোঁ আৰু সেই ক্ষেত্ৰত আমাৰ যিখিনি আমাৰ ডেপুটি থাকে তেখেতসকলে আমাক উৎসাহ উদ্দীপনা যোগায় আৰু সেইকাৰণে আমি এটা অনুষ্ঠানৰ লগত আজি এই পৰ্যন্ত আমি জড়িত থাকিব পাৰিছোঁ।